ডিব্ৰুগড় জিলাৰ টেঙাখাটত মানৱ সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সমিতিৰ উপাধ্যক্ষ কাৰ্তিক হাজৰিকাৰ নেতৃত্বত প্ৰেছ ক্লাবৰ সমূহ বিষয়ববীয়াৰ উপস্থিতিত সাংবাদিক পৰাগ কুমাৰ দাসৰ 24তম শ্ৰদ্ধাঞ্জলি অনুষ্ঠান সম্পন্ন হয়। প্ৰেছ ক্লাবৰ সভাপতি দীপক গগৈয়ে বন্তি প্ৰজ্বলনেৰে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ শুভাৰম্ভ কৰে। পৰাগ দাস সোঁৱৰণী এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত অন্যান্য বিষয়ববীয়াসকলৰ লগতে টেঙাখাট সাহিত্য কাননৰ সভাপতি নৱ কুমাৰ গগৈ, টেঙাখাট লেখিকা সন্থাৰ সভানেত্ৰী ননী বৰুৱা গগৈয়ে বিশেষভাৱে অংশগ্ৰহণ কৰি শ্বহীদ পৰাগ কুমাৰ দাসক শ্ৰদ্ধাৰে সোঁৱৰণ কৰে। সকলোৱে লকডাউনৰ মাজতে সামাজিক দূৰত্ব বজাই ৰাখি মুখত মাস্ক পৰিধান কৰি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটো সমাপন কৰে। 24 সংখ্যক মৃত্যু দিৱস আৰু এই মৃত্যু দিৱসত সমগ্ৰ অসমৰ লগতে টেঙাখাটত মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ ফালৰ পৰা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰিছে। আজি তেখেতক টেঙাখাটত শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে। আজি এই মহান নিৰ্ভীক সাংবাদিকগৰাকীৰ যি গুপ্ত হত্যাত তেখেত বলি হ'ল আৰু এই গুপ্ত হত্যাত যিসকলে সংঘটিত কৰিলে তেখেতৰ নিৰপৰাধী আৰু নিঃসংসভাৱে তেখেতে গুলীয়াই হত্যা কৰিলে, এই হত্যাকাৰীৰ আজি 24 বছৰ পাৰ হ'ল। এই 24 বছৰতো আজি অসমীয়া অসমৰ ৰাইজে লগতে পৰিয়ালে তেখেতৰ সুবিচাৰ নাপালে। আমি আশা কৰিছোঁ যে আমাৰ এই অসমীয়া জাতিৰ সম্পদ আমি হেৰুৱাবলগীয়া হ'ল আৰু এই অসমীয়া জাতিৰ সম্পদ পৰাগ দাসৰ যি হত্যা, এই হত্যাৰ পুনৰ বিচাৰ হওক আৰু হত্যাকাৰীয়ে উপযুক্ত শাস্তি পাওক, আৰু তেতিয়াহে আমাৰ জাতিটোৱে এটা তেখেতৰ প্ৰতি যি অন্যায় হ'ল এই অন্যায়ৰ মানে অন্যায়ৰ তেখেতসকলে আমাৰ সুবিচাৰ এটা আমি লাভ কৰিম। আৰু আশা কৰিছোঁ অসম চৰকাৰ গৃহ বিভাগে পুনৰ এই বিচাৰ আৰম্ভ কৰক আৰু দোষীক শাস্তি দিবলৈ আমি আজি এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পৰা টেঙাখাটবাসী হৈ দাবী জনালোঁ। ধন্যবাদ। পৰাগ দাসৰ স্মৃতি চৰণত আজি যিসকল সংগঠনে আমাক সহায় কৰিলে, টেঙাখাট প্ৰেছ ক্লাব, টেঙাখাট শাখা সাহিত্য সভা, লেখিকা সন্থা, টেঙাখাট সাহিত্য কাৰণ, সকলো সংগঠনকে মানৱ অধিকাৰ সংগ্ৰাম সমিতিটোৰ পৰা আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰি এই অনুষ্ঠানটি ইমান দেখাম। টেঙাখাটৰ পৰা ত্ৰিদীপ চুতীয়া, ৰিপৰ্ট অসম টুডে'।